2015 চনত আৰম্ভ হোৱা আন্তঃৰাষ্ট্ৰীয় যোগ দিৱসে আজি দশম বছৰত ভৰি দিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ প্ৰচেষ্টাত যোগ এতিয়া বিশ্বৰ চুকে কোণে বিয়পি পৰিলে যোগে মানুহৰ শৰীৰ নিৰোগী কৰাৰ উপৰিও মানসিক সন্তুলন বজাই তোলাত সহায় কৰে মই ভাবোঁ যে আমাৰ অভিভাৱকসকলে অত্যন্ত কম বয়সতে আমাৰ ল'ৰা ছোৱালীক যোগ ধ্যান আৰু প্ৰাণায়ামৰ লগত চিনাকি কৰি দিব লাগে মানুহে নিজৰ উশাহ নিশাহ শ্বাস প্ৰশ্বাসৰ ওপৰত যিমানেই নিয়ন্ত্ৰণ আনিব পাৰে মানুহৰ জীৱন সিমানে নিৰোগী হয় মই অসমৰ অভিভাৱক পিতৃ মাতৃসকলক তেওঁলোকৰ সন্তানসকলক যাতে যোগৰ প্ৰতি প্ৰাণায়ামৰ প্ৰতি ধ্যানৰ প্ৰতি আগ্ৰহী কৰি তোলে তাৰ বাবে আহ্বান জনাওঁ আপোনালোকে জানে যে 4 crore ভাৰত চাইনা যিটো আমাৰ ফ্ৰণ্টিয়াৰ আছে তাতে তেওঁলোকে অগ্ৰণী ভূমিকা গ্ৰহণ কৰে আৰু উত্তৰ পূৰ্বত থকা চীনৰ সীমান্তক সুৰক্ষিত কৰাৰ সমূহ দায়িত্ব তেওঁলোকে লয় এটা সময়ত তেওঁলোকে অসমৰ এণ্টি ইনচাৰ্জেঞ্চি অপাৰেশ্যনতো জড়িত আছিল বৰ্তমান আফপাছা উদ্ৰ হোৱাৰ পিছত 4 crore আমাৰ আইন শৃংখলাৰ লগত সম্পৰ্ক কমি গৈছে কিন্তু আমি যেতিয়াই তেজপুৰত আহোঁ সামৰিক বাহিনীৰ জোৱানসকলক বা অফিচাৰসকলক আমি লগ কৰোঁ সৌজন্যমূলক যাতে আমাৰ সম্পৰ্কটো ভালে থাকে আৰু তেওঁলোকে আজিকালি কেইবাটাও নতুন কাম কৰে মাৰাথান এটা পাতে এটা নাও খেলৰ অনুষ্ঠান পাতে বিভিন্ন কাম তেওঁলোকে কৰে দুৰাণ কাপ পাতে গতিকে তেওঁলোকৰ লগত আমি এটা ভাল সম্পৰ্ক বজাই ৰাখোঁ 15 আগষ্টৰ আশে পাশে 15 আগষ্টৰ ঠিক আশে পাশে জনীয়াটো 19 জনীয়াই হ'ব লাগিব সংবিধান মতে তাতকৈতো আৰু বাঢ়িব নোৱাৰে গতিকে ইয়াৰ ভিতৰতে আমাৰ এডিশ্যনেল SP এজনক প্ৰেছৰ লগত কথা পাতিবৰ কাৰণে আমি দায়িত্ব দিছিলোঁ হয়তো এই যোৱা 3 মাহত অলপ মডেল ক'ড অফ কণ্ডাক্টৰ কাৰণে গোটেইবোৰ অলপ বিশৃংখল হৈ গৈছিল ইয়াক অলপ স্থিৰতালৈকে আনিব লাগিব কেইটামান সময় দিয়ক হৈ যাব